চিত্ৰনালা বাগান ওচৰতে আছে, কেতিয়াও গৈ পোৱা নাছিলোঁ আৰু দেখা পোৱা নাছিলোঁ, সেইকাৰণে আজি এনেকৈ আহিছিলোঁ লগৰ কেইজনৰ লগত। আবেলি সময় আছিলে গতিকে পোহৰ অকণমান কম কম হৈছে ভিডিঅ'বিলাকত, গতিকে এডজাষ্ট কৰি ল'ব। পিছত গুগল মেপ চাই গৈছিলোঁ, সেইকাৰণে গুগল মেপে আমাক বেলেগ এটা ৰাস্তা দেখুৱাই দিলে আৰু ৰাস্তা শেষ হৈ থাকিল। পিছত আমি পথাৰৰ মাজেৰে এনেকৈ খোজকাঢ়ি যাব লগা হ'ল, পথাৰবিলাক খেতিৰ কাৰণে ৰেডি কৰি আছিলে আৰু এইবিলাক ৰুব, হালধীয়া হৈছে হৈ আছে, কেইদিনমান পিছত এইবিলাক সেউজীয়া হৈ যাব। আৰু পথাৰৰ মাজে মাজে এইবিলাক যে আলি দেখিছে এইবিলাক কেঁচা হৈ আছে, নতুনকৈ দিছে মাত্ৰ, সেইকাৰণে কোমল হৈ আছিল। আৰু লাহে লাহে খোজকাঢ়ি যাব লগা হ'ল এইখিনি। পিছত আগত গৈ আগত দেখিছে এইখিনি চিত্ৰনালা বাগান, ইয়াত আমি সোমাইছিলোঁ, সন্ধিয়া সময় আছিলে, আবেলি সময় আছিলে, পোহৰ অকণমান কমি আছে, কিন্তু ভাল লাগিছিলে গৈ, খুব ধুনীয়া আছিলে। লগৰ কেইজনৰ লগত সোমাইছিলোঁ। চিত্ৰনালটো মই আচলতে এনেকৈ যে ঘাঁহ হ'ব এনেকৈ ভবা নাছিলোঁ, আচলতে কিবা হেৰি বুলি ভাবিছিলোঁ, আগতে গছ বুলি ভাবিছিলোঁ। আমি চেন যে বনাই চিত্ৰনলা, সেইটোৰ আচলতে এইটো পাত, এইটো পাতটো এনেই গোন্ধ নাপায়, কিন্তু পাতটো যদি আমি ছিঙি চাওঁ হাতেৰে মোহাৰি চাওঁ তেতিয়া গোন্ধ ওলায় ইয়াৰ পৰা। বাৰু যি কি নহওক, আমি সেই মানে ধুনীয়া ঠাই বুলি ফটো উঠিলোঁ কেইখনমান, কেইজনমানে ভিডিঅ' বনালে আৰু মই এইটো ভিডিঅ' বনালোঁ আপলোড কৰিম বুলি। আপোনালোকে কেনেকুৱা পালে জনাব এবাৰ, জাষ্ট অলপ সময় আছিলোঁ পিছত তাৰপৰা গুচি আহিলোঁ। তো ভিডিঅ' চাই কেনেকুৱা পালে জনাব। থেংক ইউ এণ্ড ডু ছাবস্ক্ৰাইব।